Last video আমি এটা front face কৰিছিলো আৰু আজি এটা আমি simple side face কৰিম এটা circle middle এটা line আৰু ঠিক middle point তকৈ তলত আৰু এটা line এতিয়া তলৰ ফাললে আমি এটা L প্যাটাৰ্ণত L বনাম আমি এটা L প্যাটাৰ্ণ এটা কৰিছো ইয়াৰ পৰা ইয়ালৈ যিমান yellow same okay তো এটো হল আমাৰ eye line nose line আৰু ইয়াৰ মাজত আমি এইখিনিতে থাকিব lip first কপালখন eye line এৰ ওচৰতে কপালখন এনেদৰে সোমাই আহিছে আৰু তাৰ পৰা আহিব nose এইখিনিতে এটা কার্ভ হৈছে হৈ লিপ আৰু তলতো আকৌ এনেদৰে কার্ভ হৈছে ইয়াতে চকু eyeball তাৰ ওপৰত eyebrow First circle middle point তকৈ অলপ তলত এটা line standing line আৰু এডাল parallel line তাৰ পিছত এডালে হল eye line ইয়াৰ তলত এডাল অলপ বেকাকে এডাল line দিতে আৰু এইটোতে হ'ব nose ইয়াৰ পৰা ইয়ালৈ আহিলে nose আৰু চিনৰ মাজত আহিব lip line lip eye লাইনৰ পৰা nose লাইনলৈকে আহিব ear hair এটা side face গালৰ লাইন চকুৰ ওপৰত চকুৰ পটাখন ঠিক আছে এতিয়া মই এই লাইন বিলাক মুছি
ফেচটো ফাইনেল দেখুৱাম এটা সাইড ফেস দেখুৱালো নেক্সট ভিডিওত আৰু বেলেগ বেলেগ ধৰণৰ ফেসৰ বিষয়ে আমি ডিসকাস কৰিম থ্যাংক ইউ ফৰ ওয়াচিং